স্বৰ্গদেউ শিৱসিংহৰ দিনত প্ৰতিষ্ঠা কৰা বালিলেচা কালী দেৱালয়ৰ উন্নয়নৰ পৰিকল্পনা। 3 কোটি টকাৰে উন্নয়ন কৰা হ'ব ঐতিহ্যমণ্ডিত দেৱালয়ৰ। নলবাৰী জিলাৰ ঐতিহ্যমণ্ডিত বালিলেচা কালী মন্দিৰ দেৱালয়, যাৰ ঐতিহ্য আছে, যিখন দেৱালয় 10শ শতিকাত প্ৰতিষ্ঠা হোৱা বুলিও প্ৰবাদ আছে। বহুতে কয় স্বৰ্গদেউ শিৱসিংহ ইয়াৰ প্ৰতিষ্ঠা কৰিছিল, ইয়াৰ কি ঐতিহ্য, ইয়াৰ পৰম্পৰা আৰু কি লোকবিশ্বাস। আহক এক প্ৰতিবেদন আৰম্ভ কৰিছোঁ বালিলেচা মন্দিৰৰ ঐতিহ্য কেন্দ্ৰ কৰি। নলবাৰী চহৰৰ পৰা দক্ষিণে পাগলাদিয়া নদীৰ সমীপত অৱস্থিত বালিলেচা কালী দেৱালয়, প্ৰবাদ অনুসৰি আহোম ৰজা শিৱসিংহৰ দিনত প্ৰতিষ্ঠিত মন্দিৰটোৰ আছে বহু ঐতিহ্য। এই দেৱালয়ৰ উন্নয়নৰ বাবে ৰাজ্য চৰকাৰে ঘোষণা কৰিছে 3 কোটি টকা। এই ধনেৰে নৰূপ দিয়া হ'ব দেৱালয় প্ৰাংগণৰ। হয়, এই ক্ষেত্ৰত আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী শ্ৰীযুত হিমন্ত বিশ্ব শৰ্মাদেৱক, লগতে আমাৰ স্থানীয় বিধায়ক জয়ন্ত মল্ল বৰুৱা ডাঙৰীয়া, লগতে অন্যান্য বিষয়ববীয়াসকলক আমি মন্দিৰ পৰিচালনা সমিতিৰ তৰফৰ পৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমাৰ এই মন্দিৰটোৰ উন্নয়নৰ হকে তেখেতসকলে যি অনুদান আগবঢ়াইছে। মন্দিৰ চৌহদত আছে 34 বিঘা মাটি সামৰি এটা বিশাল পুখুৰী। সেই স্থান আজি পৰ্যটকৰ বাবে আকৰ্ষণৰ কেন্দ্ৰবিন্দু। 1897 চনৰ ভূঁইকঁপত মাটিত সোমাই যায় শিৱদৌল আৰু বিষ্ণুদৌল। মুধচ দুটা ওলাই আছে যদিও দৌল দুটাৰ সম্পূৰ্ণ অংশ আছে মাটিৰ তলত। তাৰ মাজতে সোণৰ মূৰ্তিসহ নিৰ্মাণ কৰা হৈছে বালিলেচা কালী দেৱালয়। এই মন্দিৰত আশীষ ল'লে ভক্তৰ মনোকামনা পূৰ্ণ হয় বুলি প্ৰবাদ আছে। আজি প্ৰথমবাৰ আহি মোৰ ইমানেই ভাল লাগিছে, মই ভাবিব নোৱাৰোঁ কি অনুভৱ। হয়তো মাৰ আশীৰ্বাদত মোক আজি মাক দৰ্শন দিবলৈ মোৰ সুবিধাখন দিছে, সেইবাবে মাক কৌটি কৌটি নমস্কাৰ জনাইছোঁ। পৰিৱেশটো খুবেই পৰিষ্কাৰ পৰিচ্ছন্নৰে ৰাখিছে, খুব ভালেই লাগিছে। ইমান ডাঙৰ চৌহদত ইয়াতে হয়তো বহুত কৰ্মচাৰী আছে, মোৰ অনুভৱ। মই দেখিছোঁ ইয়াৰ কেম্পাছটো সঁচাকৈ বৰ আটোমটোকাৰিকৈ ৰখাৰ চেষ্টা কৰিব বুলি আশা থাকিল। কিন্তু এই মন্দিৰটো প্ৰত্নতাত্ত্বিক বিভাগে 10শ শতিকাতে প্ৰতিষ্ঠিত বুলি ক'ব খোজে। এই মন্দিৰটো হৈছে 10শ শতিকাৰ মন্দিৰ। ইয়াত যিখিনি শৈল ভাস্কৰ্য আছে, ইয়াত যেনে গণেশৰ মূৰ্তি, শিৱমূৰ্তি, শিৱলিংগ আৰু এই গজববেল, এটা হাতী পোৱালীক সিংহই দমন কৰি থকা যিটো, এটা আৰ্কিঅলজিকেল লেংগুৱেজত গজববেল বুলি কোৱা হয়। এই শৈল ভাস্কৰ্যখিনি 10শ শতিকাৰ, মই কোৱা নাই, এইটো প্ৰত্নতাত্ত্বিক বিভাগে অসম চৰকাৰে নিশ্চিত কৰিছে। মন্দিৰৰ চৌহদৰ দুৰ্গা মন্দিৰ প্ৰাংগণত দুৰ্গা পূজাও অনুষ্ঠিত হৈ আহিছে। বছৰেকীয়া ভঠলি উৎসৱো বালিলেচা কালী দেৱালয়ৰ অন্যতম উৎসৱ। ভিডিঅ' জাৰ্ণেলিষ্ট মৃণাল পাটগিৰিৰ সৈতে পাঠশালাৰ পৰা ৰাণা ডেকাৰ ৰিপৰ্ট, NK TV+।